নমস্কার, মই এটা নতুন ভিডিওলৈ পুনৰ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু এয়া দেখিছে দুই তিনি টুকুৰামান থেকেৰা মই পানীত তিয়াই ৰাখিছিলোঁ। আৰু এতিয়া মই থেকেৰাৰ সৈতে বনাম মাছ। আৰু কেৰাহীটোত অকণমান তেল দিছোঁ, তাতে অকণমান পাঁচফোৰণ, লগত অকণমান পিঁয়াজ, নিমখ, হালধি জোখমতে, লগত অকণমান জলকীয়া, এটা জলকীয়া দিলেই হ'ব। এইখিনি ধুনীয়াকৈ লৰাই লৈ আৰু তাতে মই সিজোৱা আলুখিনি দি দিছোঁ। আৰু ইয়াতে ক'লোৱে নিমখ হালধি দি দিম। আৰু এইখিনি দি অলপ সময় লৰোৱাৰ পাছত ইয়াতে দি দিম গৰম পানী। আৰু পানীখিনি দি উতলাৰ পাছত আকৌ আলুখিনি অকণমান পাৰিলে ভাঙি দিলে ভাল, তেতিয়া জোলকণ অকণমান ডাঠ হোৱা নিচিনা হয়। আৰু এয়া গৰম পানীখিনি দি দিছোঁ আৰু অকণমান আলুখিনিও ভাঙি দিম। আৰু আলুখিনি ভাঙি দিয়াৰ পাছত এতিয়া ইয়াতে ঢালি দিম থেকেৰা পানীখিনি। থেকেৰা পানীখিনি দিয়াৰ পাছত চাব যাতে থেকেৰাখিনি বেছি টেঙা হৈছে নেকি জোলকণ, তেতিয়া থেকেৰাৰ টুকুৰাখিনি উঠাই দিব। আৰু এইখিনি ধুনীয়াকৈ উতলি গৈছে আৰু 5-10 মিনিট উতলাৰ পাছতে মাছ দি দিছোঁ। মাছখিনি দিয়াৰ পাছত আকৌ অকণমান উতলাৰ পাছত লাহেকৈ নমাই দিলেই হ'ল, এয়া ধুনীয়াকৈ একদম ৰেডি হৈ গৈছে। আৰু এতিয়া মই আজিৰ থালিখন সজাই লওঁ। আৰু আজিৰ থালিখনত আছে এয়া থেকেৰাৰ সৈতে মাছৰ জোল, আৰু এয়া দালি, পটল ফ্ৰাই আৰু সৰু মাছৰ পিটিকা, লগতে ভিজলকীয়া আচাৰ। আৰু আজিৰ থালিখন আপোনালোকে কেনেকুৱা পালে, লগতে ৰেচিপিটো কেনেকুৱা পালে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। আৰু এনেকুৱা ধৰণৰ ৰেচিপিসমূহ আৰু লগতে এনেকুৱা অসমীয়া থালিসমূহ পাই থাকিবৰ বাবে আপোনালোকে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আৰু যদি ভাল পায় তেন্তে প্লিজ লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। থেংক ইউ।